Ohomia Paha Haitor, Prohido Kobi, Tata Hilpo Malsok, Nilomani Fukon, Sarjua, Niharpra, GM Shot, Tengosikisajin Hoyase, Amor Kisuma Purbe, Sikisoko Kotapalislu, Teketor. Sokar তত্ত্বাবধান তেখেতৰ ইয়াত যেহেতু সমগ্ৰ চিকিৎসা ব্যৱস্থাটোৰ তত্ত্বাবধান তেখেতৰ ৰখা হৈছে তেখেতৰ কাৰ্ডিঅলজি পালমেনৰী মেডিচিন আৰু নিউৰলজিৰ চিকিৎসকৰ এটা দল আৰু সেই দলটোৱে কালি নিখা মাজনিখাৰ পৰ্যন্ত যিটো ষ্টেটাছ সেইটো মই জনাব বিচাৰিছো তেখেতকলে নিৰীক্ষণ কৰি আছে আৰু যথেষ্ট তেখেত যেহেতু বৰ্তমান যেহেতু শীতকাল গতিকে ঠাণ্ডা হোৱাৰ পাছতে আসলে ঠাণ্ডা দিন যেহেতু এতিয়া গতিকে তেখেতৰ যথেষ্ট অসুস্থতা তেখেত আছিলে কিন্তু নিখা তেখেতক সঞ্জীৱনী হস্পিটেলৰ পৰা ইয়াত তেখেতক এডমিট কৰোৱা হ'ল তাৰ পিছত বৰ্তমান এটা বিশেষজ্ঞৰ চিকিৎসকৰ দলে তেখেতক প্ৰতি মুহূৰ্তত নিৰীক্ষণ কৰি আছে মই পুনৰবাৰ উল্লেখ কৰিব বিচাৰিছো কাৰ্ডিঅলজি বিভাগৰ চিকিৎসক পালমোনৰী চিকিৎসক নিউৰ চিকিৎসক তেখেতকলে বৰ্তমান প্ৰতি মুহূৰ্তত তেখেতক নিৰীক্ষণ কৰি আছে আৰু তেখেতক প্ৰয়োজনত যদি অধিক যদি কিবা চিকিৎসাৰ প্ৰয়োজন হয় সেই কথা নিশ্চিন্ত হৈ থাকিবলৈ কৈছে আৰু তেখেতৰ গুণগতসকলক জিএমচিৰ তৰফৰ পৰা আৰু আমি জানো যে তেখেত অসমীয়া সাহিত্যৰে এগৰাকী প্ৰসিদ্ধ সাহিত্যিক নহয় তেখেত ভাৰতীয় সাহিত্যৰ উচ্চ পৰ্যায়ৰ সাহিত্যিক অসমীয়া ভাষাৰ ভাষা সাহিত্য তেখেত তৃতীয় গৰাকী জ্ঞানপীঠ বিজেতা অসমীয়া আৰু তেখেতৰ অন্যান্য যিবোৰ সাহিত্য কৃতিৰ কথা মই এই মুহূৰ্তত নিশ্চয় বিতংকৈ কোৱাৰ কোনো প্ৰয়োজন নাই তেখেতে আমাক সকলো ক্ষেত্ৰত আমাক সমৃদ্ধ কৰিছে সাহিত্য একাডেমী বঁটা প্ৰাপক তেখেতৰ যিটো ব্যাপ্তি তেখেতৰ কৰ্মক্ষেত্ৰৰ যিটো ব্যাপ্তি তেখেত এগৰাকী শিক্ষাবিদ গতিকে তেনে এগৰাকী লোকৰ অসুস্থতা বাতৰি পাই গুণমুগ্ধসকল নিশ্চিতভাৱে উদ্বিগ্ন হৈছে কিন্তু এই মুহূৰ্তত জনাবলগীয়া কথাটো হৈছে যে তেখেত বৰ্তমান জি এম চি এইচৰ নতুন যিটো বিল্ডিং আই চি ইউৰ সেই নতুন বিল্ডিঙৰ আই চি ইউত তেখেত চিকিৎসাধীন হৈ আছে আৰু জি এম চি এইচৰ চিকিৎসকৰ এটা বিশেষজ্ঞ চিকিৎসকৰ দলে মই উল্লেখ কৰাৰ দৰে হৃদৰোগৰ চিকিৎসক মেডিচিনৰ ডক্টৰ পালমেনৰী ডক্টৰ আৰু নিউৰ'লজি ডক্টৰ প্ৰতি মুহূৰ্তত তেখেতৰ চিকিৎসা ব্যৱস্থাৰ তদাৰক কৰি আছে আৰু ইতিমধ্যে যি অৱস্থাত অনা হৈছিলে তেখেতক সঞ্জীৱনী হস্পিটেলৰ পৰা তাতকৈ চিকিৎসা তেওঁৰ স্বাস্থ্য অৱস্থা উন্নত আৰু আমি আশা কৰিছোঁ তেখেতৰ অধিক কম সময়ৰ ভিতৰতে তেখেতৰ স্বাস্থ্যৰ তেওঁ আশু আৰোগ্য লাভ কৰিব আৰু সকলোৱে এই কথাটোকে প্ৰাৰ্থনা কৰিছোঁ বা উদ্বিগ্নতা প্ৰকাশ কৰিছোঁ আৰু আমি কিছুমৰ পাছতে আনুষ্ঠানিক বক্তব্য লাভ কৰিম জি এম চি এইচ কৰ্তৃপক্ষৰ আৰু মই কিছু সময় আগতে ডক্টৰ পি কে দাসৰ লগত মই কথা পাতিছিলোঁ তেখেতে কৈছে যে এই মুহূৰ্তলৈকে নিশালৈকে তেখেতসকল যিটো ষ্টেটাছটো দিয়া মতে তেখেতৰ স্বাস্থ্য যথেষ্ট পূৰ্বতকৈ যথেষ্ট উন্নত হৈছে আৰু আশা কৰিছে যে আৰু উন্নতি লাভ কৰিব কিন্তু পুৱাৰ ভাগৰ খবৰখিনি আনুষ্ঠানিকভাৱে জনাব